হয় নিষিদ্ধ ঘোষিত সংগঠন আলফা স্বাধীনে আজি ওঠত্তৰ সংখ্যক স্বাধীনতা দিৱসৰ দিনাই অসমৰ বিভিন্ন প্ৰান্তৰ লগতে তামুলপুৰ জিলাৰো যি গুৰেশ্বৰ চৌকৰ সমীপত আহ এটা বোমা ৰাখি থোৱা বুলি কৈছিল আৰু আৰক্ষীৰ দিন যোৱা অভিযানৰ অন্তত আচলতে আৰক্ষী বা ভাৰতীয় সেনা বাহিনীৰ লোক ইয়াত আহি তেওঁলোকে অভিযান চলাইছিল বিভিন্ন স্থানীয় লোক আছিল তেওঁলোকে শংকিত হৈ আছিল কিন্তু বোমা বা কোনো ধৰণৰ বস্তু পাবলৈ সক্ষম হোৱা নাছিল কিন্তু শেহতীয়াভাৱে সন্ধিয়াৰ সময়ত আৰক্ষীৰ প্ৰায় দুই তিনিখন গাড়ী আহে আৰু এই স্থানত তেওঁলোকে খান্দে তেওঁলোকে খনন কাৰ্য কিছু চলায় কোদাল এখন আনি কোৰ এখন আনি তেওঁলোকে আৰক্ষীৰ লোকে ইয়াত খনন কাৰ্য চলায় আৰু ইয়াৰ পিছত স্থানীয় ৰাইজে ইতিমধ্যে আমাক জনোৱা মতে কিবা এটা বস্তু কিবা এটা কি বস্তু তেওঁলোকে সঠিককৈ ক'ব পৰা নাই কিবা এটা বস্তু কিন্তু ইয়াত খান্দি তেওঁলোকে আৰক্ষীয়ে লৈ যোৱা বুলি তেওঁলোকে স্থানীয় ৰাইজে উল্লেখ কৰিছে কিন্তু এটা কথা উল্লেখ কৰিব লাগিব গোটেই দিনজোৰা আৰক্ষীৰ অভিযানৰ অন্তত বা ভাৰতীয় সেনা বাহিনীৰ যি স্পেচিয়েল ফ'ৰ্চ আছিল বোমা যি তেওঁলোকে বোমা পৰীক্ষাৰ যি স্পেচিয়েল ফৰ্চ আছিল আচলতে তেওঁলোকেও পোৱা নাছিল বা আৰক্ষী তামুলপুৰ জিলা প্ৰশাসন বা তামোলপুৰ জিলাৰ আৰক্ষী অধীক্ষক দিগন্ত কুমাৰ চৌধুৰীয়েও এই স্থানত উপস্থিত আছিল আৰু নিষিদ্ধ ঘোষিত সংগঠন যি আলফা স্বাধীনে যি স্থান ঘোষণা কৰিছিল তামোলপুৰ জিলাৰ যিটো স্থান দেখুৱাইছিল গুৰেশ্বৰ চকৰ ওচৰত যি এছ বি আইৰ ফলকখনৰ ওচৰত এখন দোকান আৰু চৰকাৰী যি ইউনিনৰ ওচৰত তেওঁলোকে এটা স্থান নিৰ্ধাৰণ কৰিছিল সেই স্থানতো তেওঁলোকে কিন্তু গোটেই দিনজোৰা অভিযান চলোৱাৰ পিছতো কোনো এটা বস্তু পাবলৈ সক্ষম হোৱা নাছিল কিন্তু কিছু সময় পূৰ্বে তামোলপুৰ আৰক্ষীৰ দুই তিনিখন গাড়ী আহে আৰু ইয়াত কিছু খান্দে মই কেমেৰা সহযোগীয়ে দেখুৱাব মই সেইফালে যদি সম্ভৱ হয় মই দেখুৱাবলৈ অনুৰোধ জনাইছো এইফালে আহি ইয়াতে ইয়াতে আচলতে তামোলপুৰ আৰক্ষীৰ প্ৰায় দুই তিনিখন গাড়ী আহি ইয়াত খান্দে আৰু ইয়াত খান্দি স্থানীয় লোকে আমাক ইতিমধ্যে জনাইছে যে ইয়াত তেওঁলোকে খান্দাৰ পিছত আহ কিবা এটা বস্তু তেওঁলোকে ইয়াৰ পৰা লৈ গৈছে কিন্তু এতিয়ালৈকে আৰক্ষী সূত্ৰৰ পৰা প্ৰকাশ হোৱা নাই যে তেওঁলোকে বোমাৰ কিবা অৱশিষ্ট পাইছে বা বোমা পাইছে নে কি পাইছে এতিয়ালৈকে আমাক আৰক্ষীয়ে জনোৱা নাই বা স্থানীয় ৰাইজেও এই এই ক্ষেত্ৰত সঠিককে ক'ব পৰা নাই কি পাইছে কি পোৱা নাই কিন্তু আৰক্ষীয়ে ইয়াত খান্দে তেওঁলোকৰ আৰক্ষীৰ লোক আহে আৰু আৰক্ষীয়ে কিন্তু গোটেই দিনজোৰা অভিযানৰ অন্তত বা দিনজোৰা আৰক্ষী বা ভাৰতীয় সেনা বাহিনীৰ লোক আহি ইয়াত অভিযান চলায় আৰু ইয়াৰ পিছত কিন্তু কিবা এটা বস্তু ইয়াৰ পৰা পাইছে বুলি স্থানীয় লোকে জনাইছে আৰু ইতিমধ্যে আৰক্ষীক যোগাযোগ কৰা হৈছিল কিন্তু আৰক্ষীয়ে স্পষ্টীকৰণ দিয়া নাই সংবাদ মাধ্যমৰ আগত তেওঁলোকে অপাৰগ হৈছে কবলৈ তেওঁলোকে ক'ব বিচৰা নাই যে ইয়াত কি বস্তু পাইছে আচলতে